নমস্কাৰ দৰ্শকবৃন্দ, আজি আমি এই অনুষ্ঠানত জানিব পাৰিম মাতৃৰ স্বাস্থ্য আৰু যতন। মাতৃত্ব এগৰাকী মহিলাৰ জীৱনৰ অতি গুৰুত্বপূৰ্ণ সময়। এই সময়ত এগৰাকী মহিলাই নিজৰ স্বাস্থ্যৰ প্ৰতি কেনেকৈ গুৰুত্ব ল'ব লাগে, তেওঁ কি কৰিব লাগে যাতে তেওঁ এগৰাকী স্বাস্থ্যৱান শিশুক জন্ম দিব পাৰে, তাৰ বিষয়ে আমি জানিব পাৰিম। আমাৰ মাজত এই অনুষ্ঠানত উপস্থিত হৈছেহি ডক্টৰ খালিকুজ্জামান। এখেত স্ত্ৰীৰোগ বিশেষজ্ঞ আৰু বৰ্তমান আমাৰ ৰাষ্ট্ৰীয় গ্ৰামীণ স্বাস্থ্য অভিযান, যাক এতিয়া বৰ্তমান জনা যায় ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান বুলি, তাত এজ এ কনচালটেণ্ট মেটাৰনেল হেল্থ ৰূপে কাম কৰি আছে। এখেতক আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ আৰু আদৰণি জনাইছোঁ। নমস্কাৰ নমস্কাৰ। এই মাতৃত্ব যিটো অতি গুৰুত্বপূৰ্ণ সময় হয় এগৰাকী মহিলাৰ জীৱনত, আমি জানিব খুজিছোঁ যে এই মাতৃত্বৰ যাত্ৰা আৰম্ভ হয় এগৰাকী ছোৱালী যেতিয়া প্ৰসূতি হয় বা তেওঁৰ কৈশোৰ অৱস্থাৰ পৰা আৰম্ভ হয়, যেতিয়া তেওঁৰ প্ৰথম মাহেকীয়া আৰম্ভ হয়। গতিকে আমাক অলপ আপুনি ক'ব নেকি যে এই কিশোৰী অৱস্থাত এগৰাকী ছোৱালী তেওঁৰ স্বাস্থ্যৰ প্ৰতি কেনেকৈ গুৰুত্ব ল'ব লাগে, কিয় গুৰুত্ব ল'ব লাগে? মই কৈশোৰী অৱস্থা আৰম্ভ কৰাৰ আগতে মই এষাৰ উদ্ধৃতি মই দিব খুজিছোঁ যে মাহমুদ ফাটেৱালা বুলি এগৰাকী ৰিনাউন গাইনোকলজিষ্ট, তেখেতে 1997 চনত আমাৰ ইণ্টাৰনেশ্যনেল কংগ্ৰেছ হৈছিলে কোপেনহেগেনত, তাতে তেখেতে কৈছিলে যে উইমেন আৰ ডাইং নট বিকজ অফ এ ডিজিজ উই কেনট ট্ৰিট, বাট উইমেন আৰ ডুয়িং বিকজ ছচাইটি ইজ য়েট টু টেক ডিচিশ্যন ডেট দিয়াৰ লাইফ আৰ ৱৰ্থ লিভিং। তাৰমানে অসমীয়াতে কেনেকুৱা যে মহিলাসকলৰ যে মৃত্যু হৈ আছে আমি ট্ৰিটমেণ্ট কৰিব নোৱাৰাৰ কাৰণে নহয়, যে সমাজত তাৰমানে এতিয়াও মহিলাসকলৰ জীৱনটো যে মূল্যৱান সেই স্থানটো আমি দিব পৰা নাই, সেইকাৰণে মহিলাসকলৰ মৃত্যু হৈ আছে। এতিয়া আমি আহোঁ কিশোৰী অৱস্থাৰ কথা, যে আপুনি শুনিলে আচৰিত হ'ব যে আমি যিটো এক্সক্লুচিভ ব্ৰেষ্ট ফিডিং বুলি কওঁ, সন্তানক ছমাহলৈকে গাখীৰ মাকৰ অকল মাকে মাকৰ গাখীৰ খুৱাওঁ, তাৰ পিছৰ পৰাই আচলতে 80% শিশুৱে পুষ্টিহীনতাত ভোগে। কিয় ভোগে? কাৰণ আমাৰ গাঁৱত বসবাস কৰা পৰিয়াল যিসকল আছে প্ৰায় 80% আপোনাৰ বিল' পভাৰ্টি লাইনত, তেওঁলোকৰ ধৰক স্বামী স্ত্ৰী দুগৰাকীয়ে 9টা বজাতে বা 8টা বজাতে কেঁচুৱাটো ঘৰত কাৰোবাৰ হাতত দি পেলাই ঘৰলৈ মানে কাম কৰিব যাব লগা হয়। গতিকে কি হয়, সেইদিনাখনৰ পৰাই আচলতে সেই শিশুটো পুষ্টিহীনতাত ভোগে আৰু এনিমিয়া খুবেই কমন আমাৰ অসমৰ নিচিনা পিছপৰা ৰাজ্য এখনত। গতিকে কি কৰা হয়, গতিকে আমি সেই তেখেতসকলক, সেই কিশোৰীখিনিক, তেওঁলোকক মানে আমি অকল এনিমিয়া বুলি নহয়, তেওঁলোকক যদি আমি সুস্থ মাতৃত্ব দিব লাগে তেতিয়াহ'লে আমি আৰু আন কিছুমান অন্যান্য পৰিৱেশতো আমি তেওঁলোকক সুস্থ কৰিব লাগিব, যেনে মেণ্টেল হেল্থ, মানসিক অৱস্থাটো, এই যে ট্ৰেঞ্জিশ্যন পিৰিয়ড, কিশোৰ যে হ'ল চাইল্ডৰ আৰু এডাল্টৰ মাজৰ ট্ৰেঞ্জিশ্যন পিৰিয়ডটোৱে হ'ল কৈশোৰী। সেইখিনি সময়ত কি হয়, ফিজিকেল ছ'চিয়েল চেঞ্জ হয়, ছ'চিয়েল সামাজিক পৰিৱৰ্তনৰ লগত তেওঁলোকে ফেচ কৰিব লাগে, তাৰপিছত ফিজিকেল চেঞ্জ এটা হ'ব, চাইক'লজিকেল মেজৰ চেঞ্জ এটা হয়। গতিকে এই গোটেইখিনি আমি কমাবৰ কাৰণে, এই চেঞ্জটোত আমি তেওঁলোকক সুস্থ পৰিৱেশ এটা দিবৰ কাৰণে আমাৰ নেশ্যনেল হেল্থ মিছনত কিছুমান ভাল প্ৰগ্ৰেম আছে, যেনেকৈ আপুনি আৰু এটা ইম্পৰ্টেণ্ট কথা কি, কৈশোৰীত কি অৱস্থা হয়, আজিকালি বাচ্চাবিলাক আপুনি দেখিব কৈশোৰীত খুব হেল্দি শকত আৱত, কিন্তু আচলতে আমি সেইটোকে সুস্থ স্বাস্থ্য বুলি নকওঁ। গতিকে সেইটো কাৰণত আমি NCD বুলি, যেনে নন কমিউনিকেবল ডিজিজ, ডায়েবেটিছ, হাইপাৰটেনশ্যন, কৈশোৰ বা কিশোৰ বা কৈশোৰী অৱস্থাত যদি আমি বাধা নিদিওঁ, পিছত গৈ দেখিব পিছত ডিউৰিং প্ৰেগনেঞ্চি যেতিয়া তেওঁ প্ৰসৱ কি কয় মাতৃত্বৰ কাৰণে আগবাঢ়িব, তেতিয়া আমি প্ৰেগনেঞ্চিৰ লগত ডায়েবেটিছ, হাইপাৰটেনশ্যন এইবিলাক খুব কমন। গতিকে এই বস্তুবিলাক আমি কৈশোৰী অৱস্থাতে বাধা দিব লাগে। আৰু তাৰ কাৰণে আমাৰ আৰু কিছুমান সুবিধা আছে, যেনেকৈ আমি কৈশোৰ অৱস্থাত উইচ প্ৰগ্ৰেম বুলি এটা আছে আমি NHMৰ, খুব সুন্দৰ উইকলি আইৰণ ফলিক এচিড প্ৰগ্ৰাম, তাৰমানে 52টা আইৰণ বড়ি, ব্লু কালাৰ, নীলা ৰঙৰ বড়ি,
52টা দিব লাগে, প্ৰত্যেক সোমবাৰে স্কুলত দিব লাগে। সেইটো খুব সুন্দৰ প্ৰগ্ৰেম, সেইটোৰ দ্বাৰা আমাৰ এনিমিয়াটো আমি প্ৰিভেণ্ট কৰিব পাৰোঁ। তাৰোপৰি আকৌ চাইক'লজিকেল যিবিলাক তেওঁলোকৰ সেইটো যিটো ট্ৰেঞ্জিশ্যন হয় এই কৈশোৰী সময়ত, সেইটো বাধা দিবৰ কাৰণে আমাৰ আৰ কে স্কুলে ৰাষ্ট্ৰীয় কিশোৰ সুৰক্ষা কাৰ্যক্ৰম বুলি প্ৰগ্ৰেম এটা আছে। তাত মেনচুৱেল হাইজিনৰ কথা আলোচনা কৰা হয়, চাইক'লজিকেল প্ৰব্লেমবিলাক বাচ্চাবিলাকে যিবিলাক এই ট্ৰেঞ্জিশ্যন পিৰিয়ডত তেওঁলোকৰ ফিজিকেল চেঞ্জ, মানসিক যিবিলাক চেঞ্জ সেইবিলাক আলোচনা কৰিবৰ কাৰণে, তাৰপাছত নন কমিউনিকেবল ডিজিজ এইবিলাক আলোচনা কৰিবৰ কাৰণে আমাৰ কিছুমান পিয়াৰ এডুকেটৰ আছে। তাৰমানে স্কুলতে আমি তেওঁলোকৰ মাজৰ পৰাই এটা এজন ল'ৰা এজন ছোৱালী আমি ছিলেক্ট কৰোঁ। তেওঁলোকে কি কৰে, গ্ৰুপ কৰি পেলাই সেই স্কুলৰ ষ্টুডেণ্টখিনিৰ লগত আলোচনা কৰে যে তোমালোকৰ কি প্ৰব্লেম হৈছে, কাৰণ নহ'লেতো তেওঁলোকে ডাঙৰ মানুহকো ক'ব নোৱাৰে, বেলেগকো ক'ব নোৱাৰে, একেলগৰ ক্লাছৰ হ'লে সুবিধা হয়। আলোচনা কৰি পেলাই কি হয়, তেওঁলোকক আমি তেওঁলোকে মানে স্কুলৰ আমাৰ হস্পিটেলত যিবিলাক এডলচেণ্ট ফ্ৰেণ্ডলি হেল্থ ক্লিনিক আছে তালৈ পঠিয়াই দিয়ে। তাত আমাৰ কাউন্সিলৰ আছে, কাউন্সিলৰবিলাকে তেখেতসকলৰ যদি কাৰোবাৰ মেনচুৱেল প্ৰব্লেম, কাৰোবাৰ ধৰক মেন্স হোৱাৰ সময়ত পেটৰ বিষ, কাৰোবাৰ ধৰক এনিমিয়া আছে, কাৰোবাৰ অলপ চাইক'লজিকেল এই যে ফিজিকেল চেঞ্জ আছে সেইটোৰ কাৰণে তেওঁ ছোৱালীজনী মেণ্টেলি এডজাষ্ট কৰিব পৰা নাই, সেই আটাইবিলাক কথা আমি কাউন্সিলিং কৰি পেলাই আমি তেওঁলোকক আমি এটা সুস্থ স্বাস্থ্য দিব কাৰণে চেষ্টা কৰোঁ। আপুনি এতিয়া ক'লে ইমানখিনি কথা যে ক'লে, ধৰি লওক কিশোৰী অৱস্থাৰ পৰা এগৰাকী মাতৃ কিমান তেওঁৰ মাতৃত্ব যাত্ৰালৈকে কিমান ধৰণ কেনেকে ধৰণে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰভাৱটো পৰে। এতিয়া আমি জানো যে মাতৃ যেতিয়া গৰ্ভাৱস্থা আহে মাতৃ এগৰাকী, সেই গৰ্ভাৱস্থাটো তেওঁৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ, সেইটো ধৰি লওক এগৰাকী মাতৃয়ে কিহৰ তেওঁ কেনেকৈ জানিব যে তেওঁ এই গৰ্ভাৱস্থাটো তেওঁৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ, কিয় এই গৰ্ভ অৱস্থাৰ সময়ত তেওঁ নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব ল'ব লাগে? ন এতিয়া ডেফিনেটলি এতিয়া প্ৰপাৰ হেল্থ কেয়াৰটো এতিয়া মাতৃ মহিলা এগৰাকী যেতিয়া গৰ্ভৱতী হ'ব তেওঁৰ কাৰণে খুবেই দৰকাৰ। আপুনি চাব, মই এই ক্ষেত্ৰত ইয়াত মই এটা জাষ্ট মই এটা এষাৰ কথা উনিকাব খুজিছোঁ যে মেটাৰনেল মৰ্টেলিটি ৰেচিঅ' তাৰমানে 100,000 মহিলাৰ যদি এই সন্তান প্ৰসৱ কৰে তাৰে আমাৰ ভাৰতবৰ্ষত 130 মহিলা ঢুকায়, কিন্তু আনফৰ্চুনেটলি আমাৰ অসমত 237, 237 বহুত বেছি। সেইটো বহুত কাৰণ আছে, ধৰক অন্য ৰাজ্যবিলাকৰ তুলনাত আমাৰ অসমৰ অৱস্থা বেয়া, বেয়া এইকাৰণে ধৰক আপোনাৰ আমাৰ জিঅ'গ্ৰাফিকেল ডিষ্ট্ৰিবিউচন, ধৰক এই ছমাহ আপোনাৰ 6-7 ডিষ্ট্ৰিক্ট পানী বাৰিষাত পানী তলতে থাকে, পাহাৰ আছে, ৰিভাৰেন এৰিয়া চৰ এৰিয়া আছে, সেইবিলাকত মানে আমি স্বাস্থ্য যিমানখিনি দিব লাগে আপ টু একদম চাব চেণ্টাৰ লেভেললৈকে আমি দিব পৰা নাই, বা মহিলাসকলেও তেওঁলোকে বিচাৰিলেও সেই সুবিধাটো ল'ব পৰা নাই। সেইবিলাক কাৰণতে হয় কি আমাৰ মেটাৰনেল ডেথটো এতিয়াও বেছি হৈছে। তথাপিতো আমি NHM যিটো ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ কথা আপুনি ক'লে 2005 আৰম্ভ হৈছে, তেতিয়া আছিলে আপুনি আচৰিত হ'ব তেতিয়া 480 আছিলে। 100,000 মহিলাৰ যদি জন্ম প্ৰসৱ কৰে তাৰে 480 মহিলাৰ মৃত্যু হৈছিল। তাৰপৰা কমাই কমাই আমি এই 10-14 বছৰত আমি প্ৰায় 1/2 বেছি কমাইছোঁ, 237 কমাইছোঁ। গতিকে ইয়াৰ কাৰণে আমি ধৰক আমি আমাৰ যিটো হেল্থ ছিষ্টেমটো আমি যথেষ্ট আমি কাম কৰি আছোঁ, আৰু আমি হয়তো আৰু অহা 2-3 বছৰৰ ভিতৰত আমি আমাৰ নেশ্যনেল যিটো এভাৰেজ 130 তাৰ ওচৰলৈকে আমি যাব পাৰিম। আৰু তাৰ কাৰণে আমাৰ কিছুমান সুবিধাও আছে, যেনেকৈ আপুনি হস্পিটেলত যেতিয়া আহিব পেচেণ্টগৰাকী আহিলে আমি চব ফ্ৰী মেডিকেশ্যন গোটেইবিলাক ফ্ৰী, আপুনি এণ্টিনেটেল চেকআপ কৰাৰ পৰা তাৰপিছত লেবৰেটৰী ইনভেষ্টিগেশ্যন কৰাৰ পৰা তেখেতসকলক হস্পিটেলত ইনষ্টিটিউচনেল ডেলিভাৰী কৰাৰ পৰা ঘৰত পঠিওৱালৈকে এম্বুলেঞ্চত পঠিওৱালৈকে গোটেইখিনি আমি চব ফ্ৰী দিছোঁ আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা, আৰু তেওঁলোকক এৱেৰনেছো কৰিছোঁ। সেই মেছেজটো আমি যিমান পাৰোঁ আমি দিছোঁ যে আপোনালোকে হস্পিটেললৈ আহক, হস্পিটেলত এটা ছেফ ডেলিভাৰী কৰক যাতে আমি মৃত্যুৰ হাৰটো আমি কমাব পাৰোঁ। ধৰি লওক বহুতখিনি আমাৰ এতিয়া যিখিনি মহিলা আছে গাঁৱত থাকে, তেওঁলোকৰ ঘৰৰ কাম কাজৰ মাজত ব্যস্ত হৈ থাকে, আৰু তেওঁলোকে গৰ্ভ অৱস্থাত যে তেওঁলোকৰ ইমান স্বাস্থ্যৰ প্ৰতি নিজৰ কেয়াৰটো ল'ব লাগে সেইটো তেওঁলোকে কেতিয়াও ধৰি লওক নেভাবে। কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে তেওঁ যদি নিজৰ গৰ্ভ অৱস্থাৰ সময়ত তেওঁ স্বাস্থ্যৰ প্ৰতি লক্ষ্য নাৰাখে তেতিয়া তেওঁৰ কেনেকুৱা ধৰণৰ অসুবিধা হয় অসুবিধা তেওঁ পাব পাৰে?
ন তাৰ আগতে মই জাষ্ট আৰু দুটা কথা মই ক'ব খুজিছোঁ। এতিয়া আমাৰ যিটো আমাৰ মানে আমাৰ গভৰ্ণমেণ্টৰ কিছুমান সুবিধা আছে, ধৰক সকলোৱেতো আৰু ডিষ্ট্ৰিক্ট হস্পিটেললৈ বা মেডিকেল কলেজলৈ গৰ্ভৱতী অৱস্থাত আহিব নোৱাৰে, গতিকে আমাৰ তিনি খলপীয়া আমাৰ কিছুমান হেল্থ ইনষ্টিটিউচন আছে। তেতিয়া গাঁৱত আমাৰ হয় কি চাব চেণ্টাৰ আছে, গাঁও ভিলেজবিলাকত মানে কি 4-5 ভিলেজ লগ লাগি পেলাই এখন চাব চেণ্টাৰ থাকে, তাতে একদম আৰম্ভণি ফাৰ্ষ্ট পইণ্ট অফ কণ্টেক্ট হ'ল কি চাব চেণ্টাৰ, তাতে আমাৰ ANM থাকে, তাৰপিছত তাতে আপুনি এণ্টিনেটেল চেকআপ কৰাৰ পৰা মহিলাগৰাকীক আপুনি কি খাদ্য খাব লাগিব, সহজলভ্য আমাৰ গাঁৱত সহজে পাব পৰা যি ভেজিটেবলছ বা অন্য যিখিনি সহজে মানে নিকিনাকে গাঁৱতে এভেইলেবল আছে, বহুতে হয়তো নাজানে, সেইখিনিৰ কাৰণে তেওঁলোকক কাউন্সিলিং কৰা হয়, তাৰপিছত আইৰণৰ বড়ি দিয়া হয় তেখেতসকলক, তাৰপিছত আপুনি TT ইনজেকশ্যন দিব লাগে সেইটো দিয়া হয়, তাৰপিছত কি হয় আমি যেনেকৈ এতিয়া কথা হৈছে কি মহিলা এগৰাকীক আমি 4 চেকআপ কৰিব লাগে ডেলিভাৰীলৈকে, যে প্ৰথম এবাৰ বা দুবাৰ সেই চাব চেণ্টাৰত প্ৰথম ফাৰ্ষ্ট লাইনত তাতে কণ্টেক্টত কৰে, তাৰপিছত তেখেতসকলক ANMসকলে মানে ছেকেণ্ডাৰী যিটো চেণ্টাৰ যেনেকৈ ধৰক 24/7 PAC বা CAC কমিউনিটি হেল্থ চেণ্টাৰ বুলি কয়, সামূহিক স্বাস্থ্যকেন্দ্ৰ বা FRU ফাৰ্ষ্ট ৰেফাৰেল ইউনিট তালৈকে পঠিয়াই দিয়ে, পঠিয়াই দি পেলাই তেওঁলোকৰ সেইমতে ডেলিভাৰী কৰে, যদি নৰ্মেল ডেলিভাৰী হ'ল নৰ্মেল হ'ল, আৰু যদি তাৰে যদি গাইনোকলজিষ্ট বা ছিনিয়ৰ মেডিকেল অফিচাৰ যদি ভাবে যে পেচেণ্টগৰাকীক চিজাৰিয়ান কৰিব লগা হৈছে তেতিয়া ফাৰ্ষ্ট ৰেফাৰেল ইউনিটত সুবিধা থাকিলে কৰিলে, নহ'লে ডিষ্ট্ৰিক্ট হস্পিটেললৈ পঠায়। আপুনি এতিয়া ক'লে যে যেতিয়া চাব চেণ্টাৰত এগৰাকী মহিলা যায় তেতিয়া তেওঁক কি কি খাদ্য খাব লাগে সেইখিনি তেওঁক বুজাই পিনে পঠিয়াই দিয়া হয় আৰু বা তেওঁক কোৱা হয় সহজলভ্যভাৱে তেওঁ কি শাক পাচলি খালে গৰ্ভাৱস্থাত তেওঁৰ সন্তানৰ কাৰণে আৰু তেওঁৰ কাৰণে কোনখিনি লাভ হ'ব। ইয়াৰ উপৰিও এনেকুৱা কি সুবিধা মানে ধৰি লওক এগৰাকী গৰ্ভৱতী মহিলাই যদি স্বাস্থ্যকেন্দ্ৰত যায় তেতিয়া কি হয় তাত পেচেণ্ট প্ৰথমতে যেতিয়া মহিলাগৰাকী প্ৰেগনেঞ্চি লৈ আহিব তেতিয়া চিষ্টাৰে চেকআপ কৰিলে গোটেইখিনি, তেতিয়া ধৰক কিছুমান পেচেণ্ট যেনেকুৱা ধৰক এনিমিয়াটো আমাৰ চাব চেণ্টাৰতে গম পায় যে মহিলাগৰাকী এনিমিক মানে ৰক্তহীনতাত ভুগিছে, তেতিয়া সেইটো এটা হাই ৰিস্ক। কাৰোবাৰ ধৰক প্ৰেগনেঞ্চি ইনডিউচ হাইপাৰটেনশ্যন যেনেকৈ আপোনাৰ টি গাৰ্ডেন বাগানত বিশেষকৈ আপাৰ আসামত আমাৰ ধৰক অলমষ্ট 1/5 অফ দ্য ট'টেল পপুলেশ্যন টি গাৰ্ডেন লেবাৰাৰ্ছ, তাৰে যিখিনি প্ৰেগনেণ্ট লেডি আহে তেওঁলোকৰ এটা অভ্যাস কি মানে সৰুৰ পৰাই তাৰমানে নিমখ চাহৰ লগত লাল ফিকা চাহৰ লগত নিমখ দি পেলাই খায়, খালে তেওঁলোকে অলৰেডি এচেনচিয়েল হাইপাৰটেনশ্যন হৈয়ে যায় কিশোৰী অৱস্থাত, গতিকে তেওঁ যেতিয়া প্ৰেগনেঞ্চি লৈ আহিব তেতিয়া প্ৰেগনেঞ্চি ইনডিউচ হাইপাৰটেনশ্যনটো বেছিকৈ হয়, গতিকে সেই মেছেজবিলাকো আমি কিশোৰী অৱস্থাতে আমি জনাব লাগিব যে আপোনালোকে চাহৰ লগত নিমখ নাখাব চেনি খাব লাগে। এতিয়া তেওঁলোকৰ কি হয় তেনেকৈও আমি ধৰক প্ৰেগনেঞ্চি ইনডিউচ হাইপাৰটেনশ্যনটো চিষ্টাৰে যেতিয়া প্ৰেচাৰ চাব তেতিয়াই গম পালে, বেড অবষ্টেট্ৰিকেল হিষ্ট্ৰি ধৰক সন্তান মহিলাগৰাকী ক'ব যে বাইদেউ মোৰ আগতে 2-3 বাচ্চা মোৰ নষ্ট হৈ গৈছে, বা তেওঁলোকে ক'ব যে বাইদেউ মোৰ যোৱাবাৰ প্ৰেগনেঞ্চিৰ লগত ডায়েবেটিছ আছিল চুগাৰ বেছি আছিল সেইকাৰণে সন্তান নষ্ট হৈছে, এইবিলাক যেতিয়া কমপ্লিকেশ্যন গম পাব চিষ্টাৰে তেতিয়া সেই লগে লগে সেই চাব চেণ্টাৰতে এই মহিলাসকলক কৈ দিয়া যায় যে বাইদেউ আপোনাৰ এইখিনি প্ৰব্লেম আছে, গতিকে আপুনি এবাৰ বাৰু ইয়াত চালে, গতিকে যিহেতু আমাৰ 4 ভিজিট দিব লাগে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ, এইটো প্ৰথম ভিজিট, ছেকেণ্ড ভিজিটত তাৰমানে সেই মহিলাসকলক ৰিস্কটো বুজাই ক'লে, খোৱা খাদ্যৰ কথাটো ক'লে, সহজলভ্য যিখিনি পোৱা যায়, আপুনি আচৰিত হ'ব এতিয়া গাঁৱত আমি ঢেকীয়া শাক কোনেও নাখায় কিন্তু ঢেকীয়া শাকটো আপুনি ইজিলি এভেইলেবল, কলডিল পোৰা কল বা আপুনি শাক পাচলি এইবিলাকত যথেষ্ট আইৰণ থাকে, গুড়টোতে একদম ইজিলি এভেইলেবল, সেইটো বহুত মহিলাই গম নাপায়, সেইখিনিতে খালেও আমি আনকি আপুনি আইৰণ নোখোৱাকৈও আমি এনিমিয়াটো আমি ৰক্তহীনতাটো গুচাব পাৰোঁ। এই মেছেজবিলাক দি পেলাই আমি সেই পেচেণ্ট হাই ৰিস্ক পেচেণ্টখিনিক আমি ছেকেণ্ডেৰী লেভেলৰ যিখিনি হস্পিটেল আছে ফাৰ্ষ্ট ৰেফাৰেল ইউনিট বা 24/7 PAC বা সামূহিক স্বাস্থ্যকেন্দ্ৰ CHC ইভিন আজিকালি মডেল হস্পিটেলো হৈছে বহুত ৱেল ইকুইপ, তাতে চিজাৰিয়ান পৰ্যন্ত হয়,
তালৈকে আমি সিষ্টাৰসকলে তেওঁলোকক ৰেফাৰ কৰে আৰু তেওঁলোকক জনাই দিয়ে যে বাইদেউ আপোনালোকে ডেলিভাৰীটো কিন্তু ইনষ্টিটিউচনেল হস্পিটেলত আহিয়ে ডেলিভাৰী কৰিব, ভুলতো আপোনালোকে ঘৰত নাথাকিব, আপোনাৰ এইখিনি এইখিনি প্ৰব্লেম আছে। তেনেকৈ তেখেতসকলে সেই প্ৰথম ভিজিটতে তেওঁলোকৰ ৰিস্কটোৰ বিষয়ে গম পাই যায়। এতিয়া এগৰাকী মহিলাই যেতিয়া স্বাস্থ্যকেন্দ্ৰত যায় তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰিবৰ কাৰণে তেওঁক কিবা কাৰ্ড দিয়া হয় নেকি, য'ৰ পৰা হয়তো তেওঁ গম পাব পাৰে যে মোৰ আজি এটা ভিজিট হ'ল, নেক্সট ভিজিট মই কেতিয়া কৰিবলৈ যাব লাগে বা মই কি কৰিব লাগে? আপুনি এতিয়া ক'লে যে ৰক্তহীনতাৰ কথা, তেওঁ কেনেকৈ গম পাব যে তেওঁ ৰক্তহীনতা আছে বুলি? হয়তো এনেকুৱা হ'ব পাৰে যেতিয়া গৰ্ভাৱস্থাৰ সময়ত কেতিয়াবা মাতৃগৰাকী তেওঁ পাহৰিবও পাৰে, কাৰণ ধৰি লওক বিভিন্ন কামত ব্যস্ত হৈ থাকে, কাৰোবাৰ দুই তিনিটা ল'ৰা ছোৱালী থাকিলে তেওঁলোক ঘৰৰ মাজতে ঘৰৰ কামৰ মাজত পাহৰিও যায়। গতিকে এনেকুৱা কিছুমান ব্যৱস্থা আছে নেকি য'ৰ পৰা মাতৃ এগৰাকীয়ে তেওঁ গম পায় যে তেওঁ কি কৰিব লাগিব আৰু তেওঁ ক'ত কৰিব লাগিব, তাৰ কিবা ৰেকৰ্ড ৰখাৰ সুবিধা আছে? আছে আছে, আমাৰ MCP কাৰ্ড বুলি কয়। MCP কাৰ্ড মানে আচলতে মাদাৰ এণ্ড চাইল্ড প্ৰটেকশ্যন কাৰ্ড। মাডাৰ এণ্ড চাইল্ড প্ৰটেকশ্যন কাৰ্ডখন কেনেকুৱা, সেই মহিলাগৰাকীক আমি সেই প্ৰথম যেতিয়া যিদিনাখন ৰেজিষ্ট্ৰেশ্যন হ'ব চিষ্টাৰে দি দিয়ে, তাত দি পেলাই ফাৰ্ষ্ট ভিজিটত তেওঁলোকক কি কি পৰীক্ষা কৰিলে, লেবৰেটৰী টেষ্ট কি কি কৰিলে, সেই গোটেইখিনি তাত টিক কৰা থাকে। তাৰপিছত মহিলাগৰাকীক তাত লিখা থাকিব যে নেক্সট ভিজিটটো কেতিয়া, কোন মাহত আহিব লাগিব, যিহেতু চাৰিটা ভিজিট, ধৰক আপুনি প্ৰথম আহিলে তিনি মাহত, তাৰপাছত পাঁচ মাহত আহিব লাগিব, তাৰপাছত আঠ মাহত এবাৰ আহিব লাগিব, তাৰপাছত ন মাহ যেতিয়া সাত দিন হ'ব তেতিয়া তাৰ আগে আগতে চাৰিটা ভিজিট দিব লাগে। তাত সুন্দৰকৈ লিখা থাকে, ইভিন সেই MCP কাৰ্ডখনত কি কি খাব লাগিব সেইবিলাক মানে খাদ্যৰ তালিকাও থাকে। তাৰপিছত ডেলিভাৰীৰ পিছত সন্তানটোক ইমিউনাইজেশ্যন যে দিব লাগে, ভেকচিন দিব লাগে, তাতো ডেট লিখা থাকে, কোন তাৰিখত আজি প্ৰথম ভেকচিনটো দিলোঁ, পিছৰ বাৰ জিৰ' ড'জ বুলি কয়, তাৰপিছত আকৌ কিমান দিন পিছত আহিব লাগিব, চব ডেট লিখা থাকে, নাম এড্ৰেছ থাকে। তাৰোপৰি আমাৰ এটা সুন্দৰ ছিষ্টেম আছে MCTS, মাদাৰ চাইল্ড ট্ৰেকিং ছিষ্টেম, চব কম্পিউটাৰ, চব অনলাইন। মহিলাগৰাকী প্ৰথম ৰেজিষ্ট্ৰেশ্যনৰ লগে লগে তেওঁৰ নামটো আমি ৰেজিষ্টাৰ হৈ যায়, সেই নামটো আনকি আপুনি MCP কাৰ্ডত আমি উঠাই দিওঁ। গতিকে আল্টিমেটলি আমি ট্ৰেক কৰিব পাৰোঁ মহিলাগৰাকী ইনষ্টিটিউচনেল ডেলিভাৰী হ'ল নে, হোম ডেলিভাৰী হ'ল, তাৰপিছত ইমিউনাইজেশ্যন প্ৰপাৰলি হ'ল নে নাই, টোটেল কিমান আমাৰ টাৰ্গেটেড প্ৰেগনেণ্ট লেডি আছিলে, তাৰ ভিতৰত কিমানখিনি আমাৰ ইনষ্টিটিউচনেল ডেলিভাৰী হ'ল, আটাইখিনি আজিকালি আমি অনলাইনতে চাব পাৰোঁ অতি সহজে। গতিকে আপোনালোকৰ অতি সুন্দৰ ব্যৱস্থা আছে। ধৰি লওক এগৰাকী মহিলাই হস্পিটেলত ডেলিভাৰী কৰিছে নে ঘৰত ডেলিভাৰী কৰিছে, এতিয়া আমি জানিব বিচাৰিছোঁ যে ঘৰত ডেলিভাৰী হোৱা আৰু হস্পিটেলত ডেলিভাৰী হোৱাৰ মাজত পাৰ্থক্য কিমান? এগৰাকী মহিলা যদি হস্পিটেলত ডেলিভাৰী কৰে তেওঁ কেনেধৰণে তেওঁৰ কাৰণে কেনেকৈ ভাল হয়, আৰু ধৰি লওক হস্পিটেলত ডেলিভাৰী কৰিলে তেওঁ কি কি ধৰণৰ সুবিধা চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে তেওঁৰ স্বাস্থ্যৰ প্ৰতি? এতিয়া আমিতো যিমান পাৰোঁ ইনষ্টিটিউচনেল ডেলিভাৰী হস্পিটেলত ডেলিভাৰী কৰাৰ কাৰণে আমি উৎসাহ জনাই আছোঁ প্ৰসূতিসকলক। তথাপিতো কিছুমান এতিয়াও আমাৰ হোম ডেলিভাৰী পকেট কিছুমান বিশেষকৈ ধৰক কিছুমান বিশেষ ঠাইত যেনেকৈ ধুবুৰী যিবিলাক ধৰক চাউথ চালমাৰা বা সেইবিলাক বহুত ইণ্টেৰিয়ৰ প্লেছ, বা আপুনি ধৰক ডিমা হাছাও বা কাৰ্বি আলঙৰ কিছুমান খুব ভিতৰুৱা জেগাত ইনএচেচেবল আনিব নোৱাৰি সেইবিলাক ঠাইত, বা অন্য কিছুমান ভিতৰুৱা যিবিলাক ধৰক মাজুলীৰ ভিতৰৰ কিছুমান ঠাইত এতিয়াও আমি এই হোম ডেলিভাৰী পকেট কিছুমান আছে। তেওঁলোকে মানে অনিচ্ছাকৃত নহয় তেওঁলোকে আহিব নোৱাৰে হস্পিটেললৈকে, আৰু কিছুমানে হয়তো সামাজিক ব্যৱস্থাৰ কাৰণেই হওক তেওঁলোকে মানে হস্পিটেলত অহাতকৈ ঘৰত ডেলিভাৰী হোৱাটোৱে প্ৰিফাৰ কৰে। তথাপিতো আমাৰ আমি এতিয়ালৈকে আমি 89.7% ইনষ্টিটিউচনেল ডেলিভাৰী হৈছে এইবাৰ, তাৰমানে শতকৰা অলমষ্ট ধৰক আপোনাৰ অলমষ্ট 90, মাত্ৰ 10 মহিলাহে ঘৰত ডেলিভাৰী হৈছে। তে সেইটো হোৱাৰ কাৰণত কি হৈছে, আমি হস্পিটেলত যেতিয়া আনো আমি গোটেইখিনি সুবিধাই আছে আমাৰ, মই যিটো ক'লোৱেই যে যেতিয়া আমি হস্পিটেলত ডেলিভাৰী কৰিব লাগে আমি যিমানখিনি সুবিধা দিব লাগে তেওঁলোকক, পেচেণ্টক এডমিশ্যন দিয়াৰ পৰা, তাৰমানে আপুনি হস্পিটেলত অহাৰ পৰা 48 ঘণ্টা ৰাখিব লাগে, থকা বিচনা দিয়াৰ পৰা, খোৱাটো ফ্ৰী, তেওঁলোকৰ থকা ফ্ৰী, লেবৰেটৰী যিখিনি ইনভেষ্টিগেশ্যন টোটেলি ফ্ৰী, ইভিন কেতিয়াবা ধৰক প্ৰেগনেঞ্চিৰ লগত যদি অন্য কিবা ডিজিজ থাকে তাৰ কাৰণে ধৰক কিবা আপুনি ধৰক চিটি স্কেনৰ দৰকাৰ হ'ল, অন্য কিবা এক্সৰে দৰকাৰ হ'ল, সেইবিলাকো ফ্ৰী। তাৰপিছত আপুনি যেতিয়া আমি পেচেণ্টগৰাকী যাব দিম 48 ঘণ্টাৰ পিছত, তেতিয়া আদৰণি ছাৰ্ভিচ আছে 20 কিলোমিটাৰ দূৰলৈকে হ'লে, নহ'লে 108 আছে। ইভিন এখন হস্পিটেলৰ পৰা ধৰক PHC এখনত মহিলাগৰাকী আহিলে
ডক্টৰে চাই দেখিলে যে তেখেতক চিজাৰিয়ান লাগিব, পি এইচ চিটো চিজাৰিয়ানৰ সুবিধা নাই, এফ আৰ ইত পঠিয়াব লাগিব বা ডি চি হস্পিটেলত পঠিয়াব লাগিব, তেতিয়া আপোনালোকৰ 102 ছাৰ্ভিচ আছে গোটেই এভেইলেবল। মহিলাগৰাকী আউট অফ পকেট এক্সপেণ্ডিচাৰ নীল, মানে তেখেতৰ পকেটৰ এক পইচাও খৰচ কৰিব নোৱাৰে, গোটেইখিনি হস্পিটেল মহিলাগৰাকী প্ৰেগনেঞ্চি হোৱাৰ দিনৰ পৰা ডেলিভাৰী প্ৰসৱ হৈ পেলাই সন্তানটোৰ এক বছৰ বয়সলৈকে টোটেলি ফ্ৰী। গতিকে ইমান ধুনীয়া সুবিধা দিছোঁ আমি, গতিকে আমি সদায় আহ্বান কৰোঁ যে আমি ৰাইজক যে সবে এৱেৰ হ'ব লাগে, এৱাৰনেছটো খুব দৰকাৰ, যাতে আপোনালোকে ইনষ্টিটিউচনেল ডেলিভাৰী কৰক আৰু মহিলাসকলৰ আমি এই মৃত্যুৰ এই আমি পাৰ্চেণ্টেজটো আমি যাতে কমাব পাৰোঁ। আপুনি 108ৰ কথা ক'লে, 102ৰ কথা ক'লে, ইয়াৰ উপৰি ধৰি লওক জে এছ ৱাই নামৰ হয়তো সহজতে সকলে শুনা পায়, চবৰ মাজত জনা যায়, তাৰ বিষয়ে অকণমান ক'ব নেকি? জে এছ ৱাই আৰু এটা হয়তো আঁচনি আছিলে যাক জে এছ এছ কে বুলি কোৱা হয়, তাৰ বিষয়ে অকণমান যদি ক'লে হয়। এতিয়া জে এছ এছ কে, প্ৰথমে জে এছ ৱাই কওঁ, জে এছ ৱাই নেকি জননী সুৰক্ষা যোজনা, এইটো এতিয়া ইমান সুন্দৰ প্ৰগ্ৰেম। যদি মহিলাগৰাকী যদি ইনষ্টিটিউচনেল ডেলিভাৰী হয় তেতিয়া তাতো দুটা ভাগ আছে, আমি যদি তেওঁ যদি পেচেণ্টগৰাকী যদি মহিলাগৰাকী যদি গাঁৱৰ পৰা আহে তেতিয়া ডেলিভাৰীৰ পিছত আমি তেখেতসকলক আমি 1400 দিওঁ, আৰু যদি টাউনতে হয় ধৰক ডিষ্ট্ৰিক্ট হস্পিটেল হেডকোৱাৰ্টাৰত থকা মহিলা এগৰাকী ডেলিভাৰী হয় আমি 1000 দিওঁ। এইখিনি দিয়াৰ উপৰিও তেওঁলোকক মানে সুবিধা এটা কি হয়, তেওঁলোকক মইতো ক'লোৱে অলপ আগতে, বাকীখিনিতো গোটেইখিনি ফ্ৰীয়ে হয়, এইখিনি টকা দিওঁ যাতে মহিলাসকলে গৈ পেলাই ঘৰত কিবা এটা পইচা কিবা ফল মূল কিনি ঘৰত খাব পাৰে। এইটো জননী সুৰক্ষা যোজনা, সেইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাক ব্যৱস্থা কৰি দিছে। তাৰ উপৰি জে এছ এছ কে বুলি যে জননী শিশু সুৰক্ষা কাৰ্যক্ৰম জে এছ এছ কে, আপোনালোকে হয়তো কেতিয়াবা হৰ্ডিং ৰাস্তাত ক'ৰবাত হস্পিটেলত বা এয়াৰপৰ্টৰ ওচৰত ক'ৰবাত ক'ৰবাত দেখিব ডাঙৰ ডাঙৰ হৰ্ডিং আছে আমাৰ, তাত মানে কি হয় তাত গোটেইখিনি সুবিধা আছে, যেনেকৈ ধৰক আপোনাৰ ডেলিভাৰী খৰচটো কম, ডায়েগনচিছটো যি পৰীক্ষা কৰিব লাগে যিমান পৰীক্ষা লাগে, আজিকালি কেনেকুৱা আপুনি চিজাৰিয়ান কৰিব লাগে, লাগিলে আপুনি শুনিছে চাগে ব্লাডত কিবা প্লেটলেট বুলি কিবা এটা পৰীক্ষা কৰিব লাগে, খুব দৰকাৰ, থাইৰয়ড প্ৰফাইলটো চাব লাগে, নহ'লে চিজাৰিয়ান কৰা আজিকালি অসুবিধা বহুত ৰিস্ক, এইবিলাক ইমান হেপাটাইটিছ বি হেপাটাইটিছ চি পৰীক্ষা কৰিব লাগে, এইবিলাক অলপ কষ্টলি পৰীক্ষা, সেইবিলাকো আমি ফ্ৰী অফ কষ্ট দিছোঁ তেখেতসকলক। তাৰোপৰি আপুনি ডায়েগনষ্টিক ফ্ৰী, তাৰপিছত আপোনাৰ ব্লাড ট্ৰান্সফিউশ্যন, যদি ব্লাড দিব লাগে আপুনি চাব আমাৰ 50খন হস্পিটেলত আমাৰ কি আছে ব্লাড ষ্টৰেজ ইউনিট আছে, এফ আৰ ইউ ফাৰ্ষ্ট এফ আৰ ইউ ইউনিট, তাতে কি হয় টেষ্টটো নি পেলাই আমি ৰাখোঁ, চিজাৰিয়ান কৰিব লাগিলে আমি দিওঁ, নতুবা যদি নৰ্মেল ডেলিভাৰীটো কেতিয়াবা যিটো পষ্টপাৰ্টাম হেমৰেজ বুলি কয় ডেলিভাৰীৰ পিছত যদি বেছি ব্লিডিং হয় তেওঁলোককো আমি সেই ব্লাডটো দিব পাৰোঁ। আৰু ডিষ্ট্ৰিক্ট হস্পিটেল আমি 27খন ডিষ্ট্ৰিক্ট হস্পিটেল সকলোতে আমাৰ ব্লাড বেংক আছে, আপুনি সকলো এ বি অ' এ বি অ' গোটেইটো গোটেইখিনি ব্লাডেই আমাৰ এভেইলেবল আছে, গতিকে আমাৰ ব্লাডৰ ফালৰ পৰা কোনো প্ৰব্লেম নাই, সুন্দৰকৈ খালি পেচেণ্টখিনি আমাৰ আহিব লাগে, আহিলে আমি গোটেই ফ্ৰী অফ কষ্ট, আমি ব্লাডতো আমি এক পইচাও নলওঁ, কোনোবা এগৰাকী মহিলাক যদি আনফৰ্চুনেটলি কোনোবা মহিলা এগৰাকীক যদি 4-5 বটলো ব্লাড দিব লগা হয় আমি ইজিলি দিব পাৰোঁ। গতিকে এইটো হ'ল জে এছ এছ কে, তাৰোপৰি জে এছ ৱাই, তাৰোপৰি আকৌ আমি ৰিচেণ্টলি যোৱা বছৰ 2018 চনৰ পৰা আমি আৰম্ভ কৰিছোঁ কি, আমি দেখিছোঁ আপাৰ আছামৰ যিখিনি টি গাৰ্ডেনৰ মহিলা, টি গাৰ্ডেনৰ মহিলাৰ মেজৰিটিখিনিয়ে তেখেতসকলে মানে এনিমিয়াত ভোগে, তেওঁলোকক আমি পুষ্টিৰ কাৰণে পুষ্টিহীনতা খুবেই বেছি, কাৰণ তেওঁৰ ৱেষ্ট খুবেই কম, তেওঁলোকে টকাটো খুব কমকৈ পায়, সেইটো কাৰণে আমাৰ গভৰ্ণমেণ্ট অফ আছামে আমাৰ সুবিধা এটা কৰিছোঁ কি 12,000 আমি সেই প্ৰসূতি যিসকল মানে টি গাৰ্ডেনত বসবাস কৰে পাৰ্মানেণ্ট ৱৰ্কাৰ হওক বা ফাল্টু লেবাৰ বুলি যিটো কয় নন পাৰ্মানেণ্ট লেবাৰ, তেওঁলোককো আমি দিওঁ 12,000 4টা, কাৰণ 4 বাৰ চেকআপ কৰিব লাগে, গতিকে 4টা ইনষ্টলমেণ্টত আমি সেই 12,000 বিলাই দিওঁ, সেইখিনি সুবিধা আমি যোৱা বছৰৰ পৰা কৰিছোঁ। আৰু এইটো সুন্দৰ স্কিম, এইটো আমাৰ গোটেই অসমৰ 800ৰ ওপৰ ৰেজিষ্টাৰ্ড টি গাৰ্ডেন আছে, তাৰে মেজৰিটিখিনি আপাৰ আছাম, ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট, গোলাঘাট গোটেইবিলাক আমাৰ কাভাৰ কৰিছোঁ আৰু সুন্দৰকৈ এই ব্যৱস্থাটো চলি আছে।